এভৰিৱান আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা কলডিলৰ ধুনীয়া টেষ্টি ৰেচিপি। কলডিল আমি ডাঙৰবোৰেতো খাবলৈ ভালেই পাওঁ নহয় জানো, মানে আইৰণযুক্ত এটা পাচলি, গতিকে খাব লাগে সকলোৱে। কিন্তু ল'ৰা ছোৱালীবোৰে মানে খাবলৈ অকণমান বেয়া পায় যে, সিহঁতে পাচলি বুলি ক'লে মুখখন এনেও এঙাই। আমাৰ ল'ৰাকেইটাৰ ক্ষেত্ৰতো তেনেকুৱা মই পাইছোঁ, গতিকে মই কৈছোঁ আপোনালোকক, মানে ল'ৰা ছোৱালীয়ে পাচলি মানে এনেকৈ ভাজি বুলি ক'লে মানে যিকোনো পাচলিবোৰ নাখায়েই। কলডিলটো তাৰ মাজতে এটা পৰে, কিন্তু বহুতে ভাল হয় খোৱা, কিন্তু সিহঁতে খাবলৈ বেয়া পায়। তাকে যদি অকণমান টেষ্ট লগাই জুতি লগাই যদি বনাই দিয়া যায়, তেতিয়াতো সিহঁতে খাব নহয় জানো। আমাৰ ইহঁতকেইটাকো মই তেনেকৈয়ে খুৱাওঁ। গতিকে মই আজি আপোনালোকৰ ওচৰলৈ বনাইছিলোঁ যেতিয়া ৰেচিপিটো লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে চাই পেলাই ভাল পাব। যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব। চেনেলটো যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে ব'লক দেৰি নকৰি আমি ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। এয়া চাওক, ৰেচিপিটোৰ কাৰণে মই এয়া লৈ লৈছোঁ কলডিলখিনি ধুনীয়াকৈ কাটি পেলাই চাফা কৰি ধুই কৰি লৈছোঁ। মানে কলডিলটো কাটাৰ আগতেই ধুই লৈছিলোঁ মই। ভীমকলৰ কলডিল হয় যে, গতিকে একদম ধুনীয়া বগা বগা হৈ আছে এইখিনি। তাৰপিছত লৈ লৈছোঁ অকণমান পিঁয়াজ আৰু কেইটামান শুকান জলকীয়া। এতিয়া গেছতে এটা কেৰাহী পাতি লৈছোঁ আৰু কেৰাহীটো পাতি লৈ পেলাই গেছটো জ্বলাই দিছোঁ। তাৰপিছত ইয়াতে দি ল'ব লাগিব জোখমতে মিঠাতেল। আপোনালোকে জোখমতে যিমানখিনি চব্জি হয় নহয়, সিমানখিনি জোখতে আপোনালোকে তেলটো দি ল'ব। তাৰপিছত দিছোঁ কেইটামান শুকান জলকীয়াকেইটা যে তাতে দি দিছোঁ। আৰু আপোনালোকে ইয়াতে দি ল'ব পাৰে, যদি ভাবে কেইটামান জিৰা দি দিওঁ বুলি, জিৰা কেইটামানো ফুটাই দিব পাৰে। মই জিৰা দিয়া নাই, শুকান জলকীয়া দিলোঁ। তাৰপিছত দি দিছোঁ এই পিঁয়াজখিনি ধুনীয়াকৈ দিয়াৰ পিছতে অকণমান সময় ভাজি লৈছোঁ। যেনেকৈ চব্জি ভাজিলে আমি পিঁয়াজটো ভাজি লওঁ, তেনেদৰে আপোনালোকেও ভাজি ল'ব। আৰু একেবাৰে যে মানে ৰঙা কটকটীয়া কৰি পেলাবগৈ নালাগে, আৰু কালাৰটো আহালৈকো ৰৈ থাকিব নালাগে। অলপমান সময় ভাজিলেই হ'ল, যাতে পিঁয়াজখিনি অকণমান লেৰেলি যায়, সিমানখিনিলৈকে ভাজিলেই হৈ যায়। এয়া চাওক, পিঁয়াজখিনি অকণমান সময় ভাজি আছোঁ। এয়া দেখিছেনে, ওচৰৰ পৰা দেখুৱাই দিছোঁ। পিঁয়াজখিনি অলপমান ফ্ৰাই হৈছে, আৰু তেনেকুৱাতে মই এতিয়া এই কলডিলখিনি দি দিম। যিখিনি কলডিল কাটি থৈছিলোঁ সেইখিনি দি দিম বুলি ভাবিছিলোঁ। তাৰ আগতে ভাবিছোঁ তেলতে অকণমান হালধি দি দিওঁ। তেলতে যদি হালধিটো দিয়া যায়, যিকোনো শাক বনালে নহয়, আপোনালোকে যদি তেলতে হালধিটো দি দিয়ে তেতিয়া ধুনীয়াকৈ মিক্স হৈ যায়। সেইকাৰণে হালধিটো তেলতে দি দিলোঁ। দি পেলাই এতিয়া মই কলডিলখিনি ইয়াতে দি দিছোঁ। আৰু নিমখটো মই দিম পিছত, অলপ পিছতে, ইয়াৰ পিছতে নিমখটো দি দিম। আপোনালোকে ভাবে যদি তেতিয়াই নিমখটো দি দিব পাৰে হালধিখিনিৰ লগতে একেলগে। এয়া চাওক, কলডিলখিনি দিয়াৰ পিছতে ধুনীয়াকৈ এবাৰ লৰাই লৈছোঁ ভালকৈ। কলডিলখিনিৰ লগত ধুনীয়াকৈ যাতে তেলটো হালধিখিনিও ভালকৈ মিক্স হৈ যায়, সেই তেনেকৈ পেলাই এবাৰ লৰাই লৈছোঁ। তাৰপিছত ইয়াতে দিম এতিয়া নিমখ। অথনি মই নিমখ নিদিলোঁ যে, এতিয়া মই নিমখ দি লৈছোঁ সোৱাদ অনুসৰি। আপোনালোকেও নিমখটো সোৱাদ অনুসৰি দি ল'ব, যিমানটো চব্জি হয় তাৰ অনুপাতে নিমখটো দিব। এয়া মই নিমখ দি ল'লোঁ। দিয়াৰ পিছত আকৌ ভালকৈ এবাৰ গোটেইখিনি ধুনীয়াকৈ লৰাই মিক্স কৰি দিছোঁ, যাতে নিমখখিনি গোটেই চব্জিখিনিত মানে লাগি যায়। আৰু এয়া চাওক, ভালকৈ এবাৰ লৰাই দিলোঁ। একেবাৰে সহজ হয় এই চব্জিটো বনাবলৈ, বেছি সময় নালাগেও, সোনকালে সিজিও যায়। এয়া চাওক, ধুনীয়াকৈ লৰাই ল'লোঁ এবাৰ। আপোনালোকে যদি আগতে এনেকৈ বনোৱা নাই, তেনেহ'লে এবাৰ আপোনালোকেও বনাই খাব, বহুত ভাল লাগে। বনাবলৈ সহজ হয় যেতিয়া, আৰু ল'ৰা ছোৱালীও এনেকৈ দিলে ধুনীয়াকৈ খাই দিয়ে। এয়া চাওক, গোটেইখিনি চপাই গোটাই লৈ পেলাই এতিয়া মই ঢাকনিখন ইয়াতে লগাই দিম। অলপ সময় ঢাকন লগাই পেলাই সিজিবলৈ দিম। এয়া চাওক, ঢাকনিখন লগাই দিলোঁ। ঢাকনিখন লগোৱাৰ অলপ সময় পিছতে আকৌ মই ঢাকনখন উদঙাই এইখিনি ভাজি আছোঁ। এয়া চাওক, ঢাকনিখন উদঙাই দিলোঁ। দিয়াৰ পিছতে আকৌ এবাৰ এনেকৈ লৰাই দিছোঁ। বেছি সময় নালাগে এইখিনি সিজিবলৈ, আৰু পানীও দিব নালাগে। সেই ভাপটোতে ধুনীয়াকৈ কলডিলখিনি সিজিয়ে যায়গৈ। এয়া চাওক, ভালকৈ এনেকৈ লৰাই দিছোঁ। আৰু এনেকৈ দুবাৰমান আপোনালোকেও ঢাকি ভাজি থাকিব। অলপ দেৰি পিছতে দেখিব আপোনালোকে কলডিলখিনি পটককৈ সিজিয়ে যায়। এয়া চাওক, ভালকৈ লৰাই দিছোঁ গোটেইখিনি। প্ৰথমতে লৰাবলৈ অকণমান অসুবিধা হয়, কিন্তু পিছলৈ লৰাবলৈ ভাল হয়গৈ। আৰু এয়া চাওক, আকৌ ঢাকনখন লগাই দিলোঁ। ঢাকনখন আকৌ উদঙাই দি পেলাই আকৌ লৰাই দিছোঁ। এয়া দেখিছেনে, প্ৰায় কলডিলখিনি সিজিছেই। আৰু এয়া চাওক, কালাৰটো চেঞ্জ হৈ আহিছে, আৰু কলডিলখিনি সিজিবলৈও ধৰিছে। ভালকৈ আকৌ এবাৰ লৰাই লৈছোঁ কলডিলখিনি। এয়া দেখিছেনে, কলডিলখিনি এনেকৈ লৰাই বগাই পেলাই ভালকৈ ভাজি আছোঁ। আৰু এনেকৈ আপোনালোকেও ভাজি থাকিব। ভাজি পেলাই ইয়াতে যিহেতু মই কণীকেইটা দেখাইছিলোঁ, কণীকেইটা ইয়াতে দিব লাগিব, গতিকে মাজতে অকণমান জেগা উলিয়াই লৈছোঁ। আৰু ইয়াতে প্ৰথমতে অকণমান
তেল দি ল'ম। যিহেতু কণীকেইটা ডিম দিয়াৰ পিছত আপোনালোকে কমকৈ দিব তেলটো, বেছিকৈ তেলটো দিব নালাগে। যদি কলডিল ভাজি থাকোঁতে যদি তেল ওলায় তেনেহ'লে সেইখিনি তেলতো হৈ যায়, কিন্তু এতিয়া মোৰ একেবাৰে কেৰাহীটো শুকানেই হৈ আছিলে, গতিকে অকণমান তেল দি ল'লোঁ। তেলতে এতিয়া এই কণী দুটা ভাঙি দিম আৰু ইয়াতে এয়া চাওক, দুইটা কণী ইয়াতে মই ধুনীয়াকৈ ভাঙি দিলোঁ। ভাঙি দিয়াৰ পিছত আপোনালোকে ইয়াতে অকণমান নিমখো দি দিব পাৰে। নিমখটো যদি আপোনালোকে কম খাব বিচাৰে তেনেহ'লে নিদিলেও হয়, তথাপিতো মই অকণমান সোৱাদটোৰ কাৰণে দি দিছোঁ। আৰু কলডিলখিনি ভাজিখিনি যিহেতু নিমখটো দিয়াই আছিলে, গতিকে এই ডিমকেইটাত মানে নিমখ নিদিলেও হৈ যায়, তাৰ লগতে মিক্স হৈয়ে যাব যিহেতু, তথাপিতো মই অকণমান দি দিছোঁ। আৰু এয়া চাওক, দিয়াৰ পিছত ধুনীয়াকৈ গোটেইখিনি ঘুটি দিছোঁ আৰু অকণমান এনেকৈ লৰাই বগাই লৈ পেলাই গোটেই কলডিলখিনিৰ লগত ডিমকেইটাও এনেকৈ গোটেইখিনি মিক্স কৰি পেলাইছোঁ। এনেকেদৰে বেছি সময় নালাগে আৰু এয়া চাওক, মিক্স কৰি দিলোঁ। আৰু এনেকৈ 2-3বাৰমান লৰোৱাৰ পিছতে দেখিব আপোনালোকে ধুনীয়াকৈ ডিমখিনি ফ্ৰাই হৈয়ে যায়। তাৰপিছত এয়া চাওক, কলডিল আৰু ডিমখিনি একেলগে মিক্স কৰি দুবাৰমান এনেকৈ ভাজিলোঁ, লৰাওঁতে এয়া প্ৰায় হৈয়ে গ'লগৈ। আৰু এয়া চাওক, এতিয়া দি দিছোঁ ইয়াতে অকণমান ৰেড চিলি পাউডাৰ। মানে মই এইখিনি ঘৰতে মানে গুড়ি খুন্দা হয়। আগৰ ভিডিঅ'টোত আপোনালোকে দেখিছে জলকীয়া পাউডাৰ যে গুড়ি খুন্দি ৰাখিছিলোঁ, সেয়া অকণমান ছটিয়াই দিছোঁ। তাৰপিছত দিছোঁ অকণমান জিৰা পাউডাৰ। এইটো অপশ্যনেল হয়, আপোনালোকে নিদিলেও হ'ব। যদি সৰু ল'ৰা ছোৱালী হয়, খাব নোৱাৰে জ্বলা, তেনেহ'লে নিদিলেও হয়, কিন্তু অকণমান জ্বলা নিচিনা লাগিলে ভালো লাগে। কেঁচা জলকীয়াও ফালি দিব পাৰে আপোনালোকে, মই কেঁচা জলকীয়া দিয়া নাই। এনেদৰেই বনালোঁ। একেবাৰে শেষত দিছোঁ মই এই মছলাকণ। তাৰপিছত এয়া চাওক, মছলাখিনি দিয়াৰ পিছত ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি ল'লোঁ। আৰু তাৰপিছত আমাৰ এয়া কলডিলৰ ভাজি প্ৰায় একেবাৰে ৰেডিয়ে হৈ গৈছে। এয়া দেখিছেনে, গোটেইখিনি ভালকৈ মিক্স কৰি দিছোঁ। দিয়াৰ পিছতে আৰু এয়া আমাৰ ভাজি ৰেডি হৈ গ'ল। বেছি সময় নালাগে, একেবাৰে সহজ হয়, একেবাৰে মানে খাবলৈও সোৱাদ হয় আৰু একেবাৰে সহজ হয় বনাবলৈ, আৰু পটককৈ বনায়ো হ'ব, খায়ো সোৱাদ লাগে। সেয়া চাওক, আমাৰ ভাজি একদম পূৰা ৰেডি। এতিয়া গোটেইখিনি চপাই গোটাই লৈছোঁ। এয়া চাওক, আপোনালোকক মই এবাৰ দেখুৱাই দিছোঁ ওচৰৰ পৰা, দেখিছেনে কিমান ধুনীয়াকৈ এয়া ৰেডি হৈ গ'ল কলডিলৰ ভাজিখন। এনেদৰেই আপোনালোকে বনাব, বেছি মানে মছলা পাতিও দৰকাৰ নাই, একেবাৰে সহজ হয়। এয়া চাওক, গেছটো অফ কৰি দিছোঁ। আৰু এতিয়া যিহেতু ভাজিখিনি হৈ গৈছে, এতিয়া মই গেছটো অফ কৰি দিলোঁ। আৰু এইখিনি ঢাকনখন লগাই পেলাই মই অলপ সময় ৰেষ্ট কৰিব দিম। দিয়াৰ পিছত আপোনালোকক মই দেখুৱাই আছোঁ। এয়া চাওক, আমাৰ কলডিলৰ ভাজি একদম পৰিৱেশন কৰি আপোনালোকক দেখুৱাই দিলোঁ। ইমান ধুনীয়া মজা লাগিছে, দেখিছেনে, দেখিবলৈ দেখিয়ে খাওঁ খাওঁ লাগিছেনে নাই বাৰু ক'বচোন আপোনালোকে। আশা কৰোঁ আপোনালোকে চাই পেলাই ৰেচিপিটো ভাল পালে। যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। চেনেলটো যদি নতুন হয় ছাবস্ক্ৰাইব কৰি ল'ব। আৰু এনেধৰণে কলডিলৰ আৰু কণীৰ এই ৰেচিপিটো বনাই পেলাই আপোনালোকে এবাৰ বনাই খাই চাব, বহুতেই ভাল লাগে। আপোনালোকৰ ল'ৰা ছোৱালীও টকালি পাৰি খাব, বহুতেই ভাল পাব। আৰু আকৌ এবাৰ বনাবলৈ আপোনালোকক ক'ব, চাবচোন বাৰু, এনেদৰে আপোনালোকে বনাব বুলি আশা থাকিলে।